হয় এইটো কথা হয় যে আমাৰ শিশুৰ এডমিশ্যন অলপ বৃদ্ধি পাইছে, কিন্তু ষ্টেটাছটো আপুনি যিহেতু সুধিছে, আটাইখিনি শিশুৱে সংকটমুক্ত হৈছে। এতিয়া ট্ৰিটমেণ্ট পোৱাৰ পিছত আটাইখিনি শিশুৱে সংকটমুক্ত হৈছে। মেইনলি সিহঁতে ব্ৰংকিঅলাইটিছ, যিটো শিশুৰ ভাইৰাছজনিত বেমাৰ, ৰেচপিৰেটৰী ট্ৰেক্টৰ বেমাৰ, তাৰপিছত নিমনিয়া, বেক্টেৰিয়েল ইনফেকশ্যন অফ দ্য লাংছ, হাওঁফাওঁৰ শিশুৰ বেক্টেৰিয়াজনিত বেমাৰ, আৰু এজমা, যিটো হাঁপানী বুলি কয়, এই তিনিটা মেইনলি ৰোগত আক্ৰান্ত হৈছে। কিছুমান জ্বৰ আৰু আপাৰ ৰেচপিৰেটৰী ইনফেকশ্যন, কাহ, চৰ্দিৰো এডমিট হৈছে। তো আটাইখিনি শিশু বৰ্তমান সুস্থিৰ হৈ আছে। পৰিসংখ্যাটো কেনেধৰণৰ? পৰিসংখ্যা আমাৰ সোমবাৰে ৰাতিপুৱা 8 বজাৰ পৰা মঙলবাৰে ৰাতিপুৱা 8 বজালৈকে 24 ঘণ্টা টোটেল 36টা এডমিট হৈছে। তাৰে ভিতৰত 25টা শ্বাস প্ৰশ্বাসজনিত বেমাৰৰ কাৰণে এডমিট হৈছে, আৰু মঙলবাৰে এই পৰিসংখ্যাটো টোটেল 18টা এডমিট হৈছে, তাৰে ভিতৰত 8টা, তাৰমানে মোৰ দেন ওৱান থাৰ্ড শিশু যেনেকৈ যিমান এডমিশ্যন হয়, আমাৰ ধৰক শিশুটো বিভিন্ন কাৰণত এডমিশ্যন হয়, কিছুমান কিডনি বেমাৰৰ কাৰণে হয়, কিছুমান বেলেগ পেটৰ কোষৰ কাৰণে এডমিট হয়, তাৰে যিমান এডমিশ্যন তাৰে মোৰ দেন ওৱান থাৰ্ড শিশু শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ কাৰণে এডমিট হৈছে। ভৰ্তি হোৱাখিনি গুৱাহাটীৰো আছে, গুৱাহাটী কামৰূপ ৰুৰেলৰো আছে, নলবাৰীৰো আছে, বৰপেটাৰো আছে। আৰু এটা ভাল কথা আছে যে যিখিনি পৰহি এডমিট হৈছে তাৰ ভিতৰত মই আজি ৰাতিপুৱা চাই আহিছোঁ, 10টাতকৈ বেছি শিশুক আমি আজি ডিছচাৰ্জে দিম। মানে সিহঁতৰ ব্ৰংকিঅলাইটিছ আছে, ধৰক 2 ঘণ্টাৰ মূৰে মূৰে নেবুলাইজেশ্যন কৰাৰ পিছত সেইখিনি আমি আজি ডিছচাৰ্জ দিবৰ কাৰণে 10টাতকৈ বেছি শিশুক আমি ডিছচাৰ্জ দিবৰ কাৰণে ৰেডি হৈছোঁ। এক্সাম চলি আছে আমাৰ, বিশেষকৈ আজি যে মই ডিছচাৰ্জৰ কথা কৈছোঁ, সেইটোৰ কাৰণেও বহুতক আমি অলপ ভালকৈ তৎক্ষণাত ট্ৰিটমেণ্ট কৰি কিনে ডিছচাৰ্জ দিব লাগে। বহুতো পৰীক্ষা চলি আছে, গতিকে পৰীক্ষাটো দিব যাবই লাগিব। গতিকে আনৰিজাল্ট বহুত ছিক হয়, পৰীক্ষা দিব যাব লাগিব। এইখিনিত আমি কভিডৰ সময়ত যেনেকৈ মাস্ক পৰিধান কৰিছোঁ আৰু কভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ আমি ফ'ল' কৰিছোঁ, যেনে ৰেচপিৰেটৰী হাইজিন, হেণ্ড ৱাশ্বিং, আৰু বিশেষকৈ মাস্কটো আমি কভিডৰ সময়ত বাচ্চাবিলাককো আমি সেই স্কুলত পিন্ধাইছিলোঁ, কিন্তু আমি কভিডটো অকণমান কমা বুলি ভাবি কিনে এইখিনি সকলোৱে কমাইছে যে। গতিকে মই সকলোকে আহ্বান জনাম, মাক দেউতাকক আৰু স্কুল গয়িং চিলড্ৰেনবিলাকক বিশেষকৈ, যাতে যেতিয়ালৈকে পৰীক্ষা চলি থাকে শিশুবিলাকক স্কুলত গৈছে যে সদায় মাস্কটো পিন্ধি থাকে, আৰু বাকীখিনি যিখিনি আমাৰ ৰেচপিৰেটৰী হাইজিন, হেণ্ড ৱাশ্বিং, সুষম আহাৰ, যেনেকৈ এটা মই কওঁ ব্ৰংকিঅলাইটিছ, সেইটো সাধাৰণতে 6 মাহৰ পৰা 2 বছৰৰ বিষয়ে শিশুবিলাকৰ বেছিকৈ হৈছে। তো তাৰ কাৰণে আমাৰ ব্ৰেষ্ট ফিডিংটো প্ৰটেক্টিভ বুলি কয়, যিবিলাক শিশু গাখীৰ খোৱা শিশু সিহঁতৰ ব্ৰেষ্ট ফিডিংটো কণ্টিনিউ কৰে। আৰু এটা বস্তু হৈছে ভেকচিন, যিটো টীকাকৰণ। কভিডৰ সময়ত আমাৰ কিছুমান টীকা, কিছুমান মাক দেউতাকে যিহেতু কভিডৰ সময়ত ঘৰৰ পৰা ওলোৱা নাছিলে, কিছুমান টীকাকৰণ কৰা নাছিল, আমি পিছত পাইছোঁ। আমি পৰ্যায়ক্ৰমে এইখিনি যিখিনি আহে আমি সদায় কৰিছোঁ, আৰু যিবিলাক মাক দেউতাকে ঘৰত আছে আৰু টীকাকৰণখিনি কমপ্লিট কৰা নাছিলে, সেইখিনি টীকাকৰণখিনি, ভেকচিনেশ্যনখিনি চৰকাৰী স্বাস্থ্যকেন্দ্ৰত বা GMCত আহি কিনে কৰি যোৱাটো বাঞ্ছনীয়। আউটডোৰ গেমছটো যিমান পাৰি সিমান, এতিয়া যিমান পাৰি সিমান শিশুসকলক ঘৰত ৰাখিলে বেয়া নহয়, যদি আনৰিজাল্ট ধৰক বেলেগ ধৰণৰ ধৰক পৰীক্ষা আছে তো যাবই লাগিব, বাকী আউটডোৰ গেমটো অকণমান কম কৰাই ভাল। এইখিনি ইজনৰ পৰা সিজনলৈ স্প্ৰেড হ'ব পৰা কিবা হয়, ইজনৰ পৰা ইজনলৈকে স্প্ৰেড হয় এইটো বেমাৰটো, ৰেচপিৰেটৰী, যিহেতু ৰেচপিৰেটৰী ইনফেকশ্যন যিকোনো ইনফেকশ্যনৰ দৰে ইজনৰ পৰা সিজনলৈকে স্প্ৰেড হয়। গতিকে আনৰিজাল্ট আমাৰ হেৰি হয়, মাস্ক পিন্ধি থাকিব লাগিব আৰু ইমান পাৰি ইমান ঘৰতে থকাটো বেয়া নহয়। লক্ষণ হিচাপে তিনিটা থাকে, জ্বৰ, কাহ আৰু চৰ্দি। আৰু এটা বস্তু আছে, উশাহটো ঘন ঘন হোৱা, যেনেকৈ উশাহটো ঘন ঘন হোৱা, উশাহটো আমি ঘন ঘন 1 মিনিটত একচুৱেলি উশাহটো কাউণ্টো কৰিব পাৰোঁ, মানে পেটটো চাই কিনে আমি উশাহটো কাউণ্ট কৰিব পাৰোঁ। 1 মিনিটত যেতিয়া উশাহটো যদি এনেকুৱা 1 বছৰৰ ওপৰত ইটো যদি 40তকৈ বেছি থাকে, 40টোৰ ওপৰত থাকে, তেতিয়া এইটো উশাহটো ঘন ঘন হোৱা বুলি কয়। উশাহটো ঘন ঘন হ'লে বা উশাহ নিশাহ কষ্ট পালে তৎক্ষণাত হস্পিটেল আহিবৰ কাৰণে সকলো মাক দেউতাককো মই আহ্বান জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।